ভূমি নথি কেলেংকাৰীত পুনৰ দুই উপপঞ্জীয়কক জেৰা। ক্ৰাইম ব্ৰাঞ্চৰ জেৰাৰ সন্মুখীন কামৰূপ মহানগৰ জিলাৰ উপপঞ্জীয়ক প্ৰশান্ত বৰা আৰু ৰঞ্জিত চৌধুৰী দুয়োকে পৃথকে পৃথকে জেৰা ক্ৰাইম ব্ৰাঞ্চৰ। দিছপুৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ ভূমি নথি কেলেংকাৰীত এই পৰ্যন্ত 21 জনলৈ বৃদ্ধি হৈছে গ্ৰেপ্তাৰৰ সংখ্যা। ইয়াৰ ভিতৰত উপপঞ্জীয়ক কাৰ্যালয়ৰ 9 গৰাকী কৰ্মচাৰীসহ ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰী, দালাল, অধিবক্তা আৰু লাটমণ্ডল আছে। এই বৃহৎ গেংটো একেলগ হৈ দীৰ্ঘদিনে মহানগৰীত সংঘটিত কৰিছিল ভূমি নথিৰ কেলেংকাৰী। মূল মাটিৰ গৰাকীয়ে নজনাকৈয়ে এই চক্ৰটোৱে বিভিন্নজনক বিক্ৰী কৰিছিল মাটি। বিপৰীতে উপপঞ্জীয়ক কাৰ্যালয়ৰ ভলিউম বুকত চক্ৰটোৱে উঠাইছিল নতুন গৰাকীৰ নাম। মুঠতে অবৈধ অনৈতিক প্ৰক্ৰিয়াৰে চক্ৰটোৱে সংঘটিত কৰি আহিছিল অবাধ দুৰ্নীতি। এতিয়ালৈকে যদিও 21 জন গ্ৰেপ্তাৰ হৈছে, কিন্তু এতিয়াও বহুজন জালত পৰিবলৈ বাকী আছে। বিপৰীতে একাংশ দালাল এতিয়াও পলাতক। শেহতীয়াকৈ আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে প্ৰাক্তন উপপঞ্জীয়ক নিহাৰেন্দ্ৰ থাউছেনৰ নাম। প্ৰাক্তন উপপঞ্জীয়কগৰাকীৰ কাৰ্যকালত সংঘটিত হৈছিল একেই অনিয়ম অনীতি, যাৰ বাবে অচিৰেই তদন্তৰ আওতাত আহিব এইগৰাকী অৱসৰপ্ৰাপ্ত উপপঞ্জীয়ক। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।